নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ ছ' আজিৰ ভিডিঅ'ত আলোচনা কৰিম কেইটামান ইম্পৰ্টেণ্ট যিকেই আলোচনা কৰিম ছ' এইকেইটা কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট হয় চ' এইখিনিতে কৈ থওঁ আপোনালোকে যদি কুৱেশ্যনবিলাকৰ এনচাৰ জানে তেতিয়াহ'লে কমেণ্ট কৰিব পাৰে আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰিব আৰু কমেণ্ট কৰি জনাব আৰু ডেছক্ৰিপশ্যনত মই পি ডি এফ লিংক দি থৈছোঁ আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু মই ডেছক্ৰিপশ্যনত দি থৈছোঁ টেলিগ্ৰামৰ লিংক আপোনালোকে তাত গৈ জইন হৈ হৈ ল'ব পাৰিব এতিয়া প্ৰথম কুৱেশ্যনটোত আছে ভাৰতত ৰাষ্ট্ৰীয় উপভোক্তা দিৱস কেতিয়া পালন কৰা হয় হুৱেন ইজ নেশ্যনেল কনজিউমাৰ ডে' চেলিব্ৰেটেড ইন ইণ্ডিয়া অপশ্যনত আছে টুৱেণ্টি থ্ৰী ডিচেম্বৰ টুৱেণ্টি ফ'ৰ ডিচেম্বৰ টুৱেণ্টি ফাইভ ডিচেম্বৰ টুৱেণ্টি ছিক্স ডিচেম্বৰ আছে যদি জানে কমেণ্ট কৰক ভিডিঅ'টো প'ষ্ট কৰিব আৰু কমেণ্ট কৰি জনাওক ছ' এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে নিজকে পৰীক্ষা কৰি চাব পাৰিব ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নম্বৰ বি টু টুৱেণ্টি ফ'ৰ ডিচেম্বৰত পালন কৰা হয় চৌব্বিছ ডিচেম্বৰত ৰাষ্ট্ৰীয় ভাৰতৰ ৰাষ্ট্ৰীয় উপভোক্তা দিৱস পালন কৰা হয় নেশ্যনেল কনজিউমাৰ ডে' ঊনৈছশ ছয়শী চনৰ চৌব্বিছ ডিচেম্বৰত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে উপভোক্তা সুৰক্ষা আইনত হস্তাক্ষৰ কৰিছিল এই অধিনিয়মৰ উদ্দেশ্য হৈছে গ্ৰাহকসকলক বিভিন্ন ধৰণৰ শোষণৰ পৰা সুৰক্ষা প্ৰদান কৰা সেয়েহে ভাৰতত চৌব্বিছ ডিচেম্বৰ দিনটোক ৰাষ্ট্ৰীয় উপভোক্তা দিৱস হিচাপে পালন কৰা হয় কুৱেশ্যন নম্বৰ টুত আছে কোনখন ৰাজ্যৰ আৰক্ষীয়ে শিশুৰ সুৰক্ষাৰ বাবে প্ৰজেক্ট অভয়া আৰম্ভ কৰিছে হুইচ ষ্টেটছ পুলিচ হেভ লঞ্চ দ্য প্ৰজেক্ট অভয়া ফৰ দ্য প্ৰটেকশ্যন অফ চিলড্ৰেন অপশ্যনত আছে বিহাৰ দেল্লী ৰাজস্থান উত্তৰ প্ৰদেশ ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি টু দিল্লী দিল্লীৰ আৰক্ষীয়ে শি শিশুসকলৰ সুৰক্ষাৰ বাবে প্ৰজেক্ট অভয় আৰম্ভ কৰিছে দিল্লী আৰক্ষীয়ে দিল্লীৰ আদৰ্শ প্ৰেক্ষাগৃহত এন জি অ' শক্তি ফাউণ্ডেশ্যনৰ এক যুটীয়া উদ উদ্যোগৰ সৈতে ইয়াক আৰম্ভ কৰিছে অভয়া প্ৰকল্পটোৰ মুখ্য উদ্দেশ্য হৈছে ছোৱালীৰ বাবে সুৰক্ষা প্ৰদান কৰা কুৱেশ্যন নম্বৰ থ্ৰী ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰ মহাকাশ বিজ্ঞানী হিচাপে অসমৰ কাক অসমৰ পৰা কাক নিৰ্বাচিত কৰা হৈছে হু হেজ বিন চিলেক্টেড ফ্ৰম আছাম এজ স্পেচ চাইণ্টিষ্ট অফ ইণ্ডিয়ান না ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেচন ইছৰ' অপশ্যনত আছে সোমনাথ মালিক নাজনীন য়াসমিন কমলদ্বীপ শৰ্মা সুব্ৰতা চক্ৰৱৰ্তী কাৰ এগেঞ্চৰটো হৈছে অপশ্যন নম্বৰ বি নাজদিন য়াসমিন ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন বিজ্ঞানীৰূপে নিৰ্বাচিত হৈছে অসমৰ তথা নগাঁৱৰ জুৰিয়াৰ নাজদিন নাজদিন য়াসমিনৰ লগতে ইছৰ' বিজ্ঞানী হিচাপে নিযুক্তি লাভ কৰিছে তিতাবৰ অলকেশ কলিতাই কোনখন ৰাজ্যই মুখ্যমন্ত্ৰী কন্যা হোম সুমংলা যোজনা আৰম্ভ কৰিছে হুইচ ষ্টেট লঞ্চ মুখ্যমন্ত্ৰী কন্যা চুমংলা যোজনা অপশ্যনত আছে ইউ পি উত্তৰ প্ৰদেশ ৰাজস্থান পাঞ্জাৱ বিহাৰ ইয়াৰ শুদ্ধতৰ হৈছে উত্তৰ প্ৰদেশ অপশ্যন নম্বৰ এটো উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে কন্যা হোমংলা যোজনা আৰম্ভ কৰিছে কন্যা হোমংলা আঁচনি মুঠ ছটা শ্ৰেণীত ৰূপায়ণ কৰা হ'ব কুৱেশ্যন নম্বৰ ফাইভ এন চি আৰ বিৰ সঞ্চালক হিচাপে কাক নিযুক্তি দিয়া হৈছে হু হেজ বিন এপইণ্টেড এজ দ্য ডাইৰেক্টৰ অৱ এন চি আৰ বি অপশ্যনত আছে নৰেশ মান দিনেশ ৰাৱট নীৰজ শুক্লা বিবেক ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নম্বৰ ডি টু বিবেক গগীয়া বিবেক গগীয়াক ৰাষ্ট্ৰীয় অপৰাধ ৰেকৰ্ড ব্য' এন চি আৰ বিৰ সঞ্চালক হিচাপে নিযুক্তি দিয়া হৈছে বিবেক গগীয়া অৰুণাচল প্ৰদেশ গোৱা মিজোৰাম কেন্দ্ৰীয় শাসিত অঞ্চলৰ ঊনৈছশ নব্বৈ বেছৰ আই পি এছ আই পি এছ বিষয়া বি ডব্লিউ এফ বিশ্ব চেম্পিয়নশ্বিপত ৰূপৰ পদক জয় কৰা প্ৰথম ভাৰতীয় ব্যক্তি কোন হু হেজ বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান মেন টু উইন এ চিলভাৰ মেডেল এট বি ডব্লিউ এফ ৱৰ্ল্ড চেম্পিয়নশ্বিপ অপশ্যনত আছে কিদাম্বী শ্ৰীকান্ত বৰুণ শৰ্মা দেৱ পাঠক লক্ষ্য হেন ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এ টো কিদাম্বী শ্ৰীকান্ত কিদাম্বি শ্ৰীকান্ত দুহেজাৰ একৈছ চনৰ ঊনৈছ ডিচেম্বৰ তাৰিখে বি ডব্লিউ এফ বিশ্ব চেম্পিয়নশ্বিপত ৰূপৰ পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় পুৰুষ হিচাপে পৰিগণিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোনখন জিলাত গংগা এক্সপ্ৰেছৰ এইচ স্থাপন কৰিছে পি এম নৰেন্দ্ৰ মোদী লেট দ্য ফাউণ্ডেশ্যন ষ্ট'ন অৱ দ্য গংগা এক্সপ্ৰেছৱে ইন হুইচ ডিষ্ট্ৰিক্ট অপশ্যন চাৰ চাহজাহানপুৰ শ্বেখপুৰা ধনবাদ বীৰভূম বীৰভূম কাৰেগেঞ্চৰটো হৈছে অপশ্যন নাম্বাৰ এ টো শ্বাহজাহানপুৰ ইউ পি শ্বাহজাহানপুৰ আছে উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতত দ্ৰুতগতিত যোগাযোগ ৰখাৰ বাবে উত্তৰ প্ৰদেশৰ শ্বাহজাহানপুৰত গংগা এক্সপ্ৰেছৱে নামৰ ভাৰতৰ আটাইতকৈ দীঘল এক্সপ্ৰেছৱে'ৰ আধাৰশিলা স্থাপন কৰে কোনখন ৰাজ্যই এ এফ এছ পিয়ে বাতিলৰ দাবীত এটা প্ৰস্তাৱ গ্ৰহণ কৰিছে হুইজ ষ্টেট হেজ এডপ্টেড এ ৰেজুলেশ্যন ডিমাণ্ডিং ৰিপিল অফ এ এফ এছ পি এ অপশ্যন চাৰ অৰুণাচল প্ৰদেশ ত্ৰিপুৰা মণিপুৰ নাগালেণ্ড কাৰগেনছৰিছ অপশ্যন নাম্বাৰ ডি নাগালেণ্ড নিৰাপত্তাৰক্ষীৰ দ্বাৰা শেহতীয়াকৈ চৈধ্যজন নাগৰিকক হত্যা কৰাৰ পৰিপ্ৰেক্ষিতত নাগালেণ্ড বিধানসভাই ৰাজ্যখনত সশস্য বাহিনীৰ বিশেষ ক্ষমতা আইন আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰছ এক্ট নাইণ্টিন ফিফটি এইট এ এফ এছ পিয়ে বাতিল কৰাৰ বাবে কেন্দ্ৰক দাবী জনাই সৰ্বসন্মতিক্ৰমে এক প্ৰস্তাৱ গ্ৰহণ কৰিছে আৰু এই ফুলফৰ্মটো আপোনালোকে মনত ৰাখিব এ এফ এছ পিয়ে আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰছ এক্ট বিছৰ পৰা পঁচিছ ডিচেম্বৰ দুহেজাৰ একৈছৰ সপ্তাহটো ভাৰতত কি হিচাপে পালন কৰা হৈছে দ্য উইক ফ্ৰম ডিচেম্বৰ টুৱেণ্টি টু টুৱেণ্টি ফাইভ টু থাউজেণ্ড টুৱেণ্টি ওৱান উইড বি অবজাৰ্ভ ইন ইণ্ডিয়া এছ গুড গভৰ্নেন্স উইক এণ্টি কৰাাপচন উইক বেংকিং এৱাৰনেছ উইক পঞ্চায়তী ৰাজ উইক ইয়াৰ শুদ্ধ অটো হৈছে অপশ্যন নম্বৰ এ টো গুড গভৰ্নেন্স উইক সুশাসন সপ্তাহ হিচাপে পালন কৰা হৈছে স্বাধীনতাৰ অমৃত মহোৎসৱ উদযাপনৰ অংশ হিচাপে বিশ্বৰ পৰা পঁচিছ ডিচেম্বৰ সুশাসন সপ্তাহ পালন কৰা হৈছে কুৱেশ্যন নম্বৰ টেন শেহতীয়াকৈ কোনখন ৰাজ্য চৰকাৰে জগন্নাথ ৰথ যাত্ৰাক ৰাজ্যিক উৎসৱ টেগ কৰিছে উৎসৱৰ টেগ কৰিছে টেগ দিছে ৰিচেণ্টলি হুইচ ষ্টেট গভমেণ্ট হেজ গিভেন দ্য টেগ অফ ষ্টেট ফেষ্টিভেল টু জগন্নাথ ৰাথ যাত্ৰা অপশ্যন ছাৰ উত্তৰাখণ্ড পাঞ্জাৱ হিমাচল প্ৰদেশ হাৰিয়ানা ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ বি টু পাঞ্জাৱ পঞ্জাৱৰ মুখ্যমন্ত্ৰী চৰণজিত সিং চান্নিয়ে জগন্নাথ ৰথযাত্ৰাক বাৰ্ষিক ৰাজ্যিক উৎসৱ হিচাপে ঘোষণা কৰিছে ছ' ধন্যবাদ আজিৰ ভিডিঅ'টোত দহটা কুৱেশ্যন আলোচনা কৰিলোঁ ছ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ